ও মাইলু, অ হেৰি নহয়, এই বসুদা নাই নেকি? এফালে যাব লাগিছিলে। টুপুলা, তালি টুপুলা কত? কিহৰ তালি টুপুলা? আজি একা তালি টুপুলা লৈ তই ওলাই আহিব লাগিছিল। অ বিউটি, দেখিলা দদায়েৰ ব্যৱহাৰ? এ তাই দেখিছে তোৰ গিৰিয়েৰৰ প্ৰতি কি সেৱা ভক্তি। হেই কিকেটা কি কৰে? নহয় হে বাইলো, তাই কিমান ৰিকুৱেষ্ট কৰিছো মই বিশ্বাস কৰ। যে গাড়ীখন নলবা নলবা, এইবিলাক খৰচেবল বস্তু। অ লমে দছ তোমত লম, মোৰ পইচা দি লম, তাতে আপোনাৰ কি হ'ল? দেখিলি অহংকাৰী হ'ল, আগৰ মণি নাই নহয় এতিয়া অহংমণি। অ গাড়ী কিনিলে তাৰ মানে অহংকাৰী হয়? লোকৰ ঘৈণীয়েকৰ উন্নতি দেখিলে গিৰিয়েকে গৌৰৱ কৰে, আৰু আমাৰ জনৰ এয়া? এই বায়ন ঘৰৰ খোল, তই এনেকুৱা কি কাম কৰিলি যে গিৰিয়েক তই গৌৰৱ কৰি গপতে গংগাটো ভৈ থাকিম? চোৱাচোন বাইলুং, মই মহিলা সমিতিৰ ছেক্ৰেটৰী, মেলে মিটিঙে অহা যোৱা কৰিবলৈ জানো, মোক গাড়ী এখন নালাগে। তোৰ স্থান সচিবালয়ত, গাড়ীয়ে নহয় পিএছও লাগিব, এতিয়া ড্ৰাইভাৰ এটাও লাগিব তোক। অ দস্তুমত লাগিব, ড্ৰাইভাৰো ৰাখিম পিএছও ৰাখিম, কি হ'ল? এ যাওঁ দিয়া। আই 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 আই, কলা গলি তই ঘুৰিয়া, এতিয়া পিছৰ পৰা মাতিব নালাগে। চেচকে দিলে মোক, চেচকে দিলে, এতিয়া আকৌ ড্ৰাইভাৰ ৰাখিব। হয় বাইলো, চাই এনে মোক বসুৰ বিষে খাইছে, মোকো তাতো আহি ওলাক, প্ৰেচাৰ হুচেল দিলে মোহন গৈ পায়, ড্ৰাইভাৰ ৰাখক, দৰমহা এটা, পেট কেইটা দন্তই, ইফালে এখনেতো ভাতো নাখায়, পেট্ৰলহে খাব, ঘৰ গুচি ধৰমশালা হ'ল।